খুরে খুরে গরজে সুন্দর হৃদয় আখাবুরে ধুখেলে অজুহাতে পাখি মেলে এইটো এটা বহুত ডাঙৰ প্ৰজেক্ট বুজিছা বিশ পঁচিশখন গাঁও একেলগে কানেক্ট হ'ব তেতিয়াই সোণগুৰি গাঁওখন ভিতৰুৱা গাঁও হৈ নাথাকে আৰু শিৱসাগৰ মেইন টাউনৰ পৰা তিনি ঘণ্টাৰ জেগাত এক ঘণ্টাতে আহি পাব ঐ ছোৱালী উঠচোন আৰু এই সগুণ পাখা হাত কি মোক দেখাই দেচোন চাওঁ হাত দুখন এনেকে লৈ ওচৰলৈ আনি পানী গাঁঠি দুটা সগুণৰ ঠোঁট দুটাৰ নিচিনা কৰি ল'ব লাগে নাযাওঁ যা মোৰ কি দৰকাৰ পৰিছে আৰু যদি ভুলতেও আহল হয় চাবি তোৰ কি অৱস্থা কৰোঁ মই ক'ত যে ফচিলো নহয় মই মায়ে এইবোৰ কথা গম পালে এতিয়া আহি মোক ইয়াৰ পৰা লৈ যাব এই নিবিড়টো বা আহে নে নাহে সিংহাসনখন বেছি ওপৰত হ'ল নেকি আপোনাৰ আর হাইনেস অফ গহপুর আপনার দরবার খালি যে বানর হেনা কোত আপনার কিবা কথা আছে আমি হলো নিখুঁত মানুষ মহারানীর সম্মুখত কথা কবলে আমার যোগ্যতা আছে জানো পিছে আপনি সিংহাসনতে বিরাজমান হয়ে থাকিব নে তললে নামিব মোৰ যেতিয়া মন যায় মই তেতিয়া নামি আপুনি চিন্তা কৰিব নালাগে আচ্ছা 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 তুমি নিবিৰক সেইটো কাৰণে ফোন কৰিছিলা ন তুমি গছৰপৰা নামিব পৰা নাই মই নিবিৰক যি কাৰণে ফোন নকৰোঁ কিয় তাত আপোনাৰ কি আহে যায় কথাটো হয় অৱশ্যে ঠিক আছে মই যাওঁ তেনেহ'লে এনেও আপোনাৰ দৰবাৰ ধৰাৰ সময় হৈ গৈছে বান্দৰ হেনা যিকোনো টাইমতে আহি উপস্থিত হৈ যাব আজ্ঞা কৰিব দেই এটা দুটা বান্দৰ হলে কথা নাই কিন্তু কালিৰ নিচিনাকে যদি জাকে জাকে আহে তেতিয়া কি হ'ব মই কানৰে কম শুনা হৈছো ভালকে শুনি নাপাওঁ আপোনাৰ হেল্প লাগে গছৰ পৰা নামিবলৈ আপুনি মোক অৰ্ডাৰ দি আছে নে ইনফৰমেশ্যন দি আছে জেনেৰেলি মানুহে হেল্প বিচাৰোঁতে প্লিজ কাইণ্ডলি এইবিলাক শব্দৰ ব্যৱহাৰ কৰে কাইণ্ডলি মোক কষ্টৰ পৰা নমাত সহায় কৰি দিব নেকি প্লিজ অ'কে অ'কে ৰবা হাতখন ধৰা
কি হল দিয়া আকো দিয়া আকো অরুণধতি মই কৈছো ন একো নহয় বুলি দিয়া আৰু অলপ আৰু অলপ ট্ৰাই ট্ৰাই কাম অন কাম অন ইটছ অ'কে মই আছো নহয় ভয় খাব নালাগে দিয়া হাতখন দিয়া ইয়াতে দিয়া ইয়াতে দিয়া ইয়াতে মোৰ ভৰি আছে ভৰিখনত দিয়া ঠিক এইখিনি বিচাৰিয়ে মই হেল্প কৰিবলৈ অহা নাছিলোঁ ৰুণ তহঁত দুয়োকে দুয়োৰে বাবে ভগৱানে বনাই পঠিয়াইছে সুনকনো বেচাৰীজনীক কিয় মাজত টানিছ দ্বিতীয় যদি কথা নাই ফটোখন ডিলিট কৰ নকৰো যা ঐ নিবি তোৰ কিন্তু বেছি হৈছে মই তোক কৈ আছো মই তোলে যেন ভয়হে কৰিছো গৈ ভয় নকৰ ঐ ফোন দে ঐ ফোন দে ফোন দে ফোন দে ফোন তো ভাগি যাব ফোন তো এসন বস ক্যাটস ফটো চাবি নেকি ৰ দেখাই আছো এনেকুৱা ধুনীয়া মোমেণ্ট এটা আছে নহয় মই মিছেই কৰিব নোৱাৰিলো ৰ এইটো চা নিবিৰ তাত গুলীয়া হৈছ নেকি এইবোৰ কিয় কৰি আছ কচোন অহা সপ্তাহত জুন আৰু অভিমন্যুৰ এংগেজমেণ্ট অভিমন্যু জুনৰ আৰু তই কিয় যুঁজাব চি চব চাৰুণ এতিয়াও দেৰি হোৱা নাই আৰু যোন বুজা ছোৱালী অভিমন্যু আৰু জোনৰ যদি বিয়াখন পাতি দিয় তহঁত কিন্তু কোনো সুখত থাকিব নোৱাৰিবি তই চাগে পাহৰি গৈছ যে মোৰো বিয়া ঠিক হৈ আছে অম্লানৰ লগত অ' ইয়েছ দুয়ো মহৰ মাজত যে বিৰিণাৰ মৰণ বুলি কয় জোন আৰু অম্লানৰ সেই একে অৱস্থা তহঁতৰ এই ইগোষ্টিক প্ৰব্লেমটোৰ বাবে অম্লানৰ লগত তোৰ বিয়া ঠিক হৈছে ৰাতিপুৱাটোতো মই এবাৰতো তোৰ মুখত অম্লানৰ কথা একো শুনাই নাই আৰু বেচাৰে চাগে গমেই নাপায় তই গুৱাহাটীত নথকাৰ কথাটো তোৰ কি পাৰ্মিশ্যন লৈ পেলাই মই অম্লানক ফোন কৰোঁ নেকি হা আৰু ৰচোন আমাৰ পাৰ্চনেল লাইফৰ কথা তোক কিয় লাগে এতিয়াও সময় আছে ৰুণ
কথাবোৰ পিছলৈ জটিল হোৱাৰ আগতেই সব ঠিক কৰিলোঁ। গ্ৰো আপ নিবিৰ, গ্ৰো আপ। সিনেমা চলি থকা বুলি ভাবিছ নে কি? প্ৰতিটো বস্তু, প্ৰতিটো কথাই ৰোমান্টিচাইজ কিয় কৰি থাক তই? অলপ প্ৰেক্টিকেল হ। তই ভবাৰ দৰে অভিমন্যু আৰু মোৰ মাজত একো নাই আৰু কেতিয়াও হ'ব ও নোৱাৰে। চা ফটোখন দে। কিয় দিম? দ্বিতীয় যদি কথা নাই, ফটোখন ডিলিট কৰ। নকৰোঁ, যা। ঐ নিবিড়, তোৰ কিন্তু বেছি হৈছে, মই তোক কৈ আছো। মই তোলে যেন ভয়হে কৰিছোগৈ। ভয় নকৰা, ফোন দে, ফোন দে। ফোনটো কেবুলি কৈছো, ফোনটো ভাগি যাব, ফোনটো এচোন। বস কেটছ। ফোনটো দিয়ক। কিয়? তোমাৰ নেকি? এ নহয় বস, মোৰ। আপনার কামৰ ফটো নহয়, মোৰ ফোনটো দিয়ক। কিন্তু মোৰ যে সাবলৈ মন গৈ আছে। বিবিৰৰ ফোন তোমাক কিয় লাগে? ফটো এখন আছে, ডিলিট কৰিব লাগে। কাৰ ফটো? বিবিৰ, ইন্টাৰেষ্টিং। কিয়? না, মোৰ ফটোখন চাব মন গৈছে। আপুনি চাব নোৱাৰে। না, মই চামে। না, নোৱাৰে। অন দুটি ফটোখন চাব নিদিয়াৰ কাৰণটো কি হ'ব পাৰে? নাই, কিবাকে হ'লেও ফটোখন চাব লাগিব। এনে একেবাৰে শক্তিমানজন ওলাইছে, তেওঁ মোক উদ্ধাৰ কৰিব নোৱাৰিলে মই যেন মৰিয়ে থাকিম। তই ছোৱালীজনীক ইমান দুৰ্বল বুলি ভাবিছ হা? নে মোক মূৰ্খ বুলি ভাবিছ? ঐ, কি চলি আছে? মোৰ হবলা চকুত পৰা নাই। বাক ফোন এটা কৰি সোধো নেকি? নাই, বায়ে বেয়া পাব। তাতকে অভিমন্যুকে ফোন কৰি সোধো। মই বাৰু বেছিয়ে ভাবি আছো নেকি? শিৱসাগৰখনতো সৰু চহৰ নহয়। হয়তো দুয়ো দুখন বেলেগ ঠাইলৈ গৈছে চাগে। নাই যোৱা। হা? মানে? মানে মন আৰু ৰুণ একেখন গাঁৱতে আছে, মনৰ জেঠায়েকৰ ঘৰত। লাৱণ্যলতা কোঁৱৰ মনৰ দেউতাকৰ সম্বন্ধীয় জেঠায়েক। আৰু সেইবাবে মোক বায়ে কথাটো এবাৰলৈও নজনালে। মন লগত আছে বাবে আজি দিনটোত বায়ে ফোন এটাও কৰা নাই। তোৰ চাগে ৰুণৰ ওপৰত খং উঠি আছে নহয়, কথাবোৰ যে তোক কোৱা নাই। খং নহয় মা, অভিমান। মইতো কৈয়ে আছো, সিহঁত দুটাৰ মাজৰ পৰা মই আঁতৰি দিওঁ। মনে বাকি বিয়া কৰাই লওক। চুপ, একদম চুপ। তই নিজেই নাজান তোৰ এই অযুক্তিকৰ কথাবোৰৰ কাৰণে তই ৰুণক কিমান ডাঙৰ বিপদলৈ ঠেলি পঠিয়াইছ। মানে মই কি কৰিলোঁ? সিদিনা তই মোক কৈ থকা কথাবোৰ ৰুণে শুনি গৈছিল ঝুন। এই দুৱাৰখনৰ কাষতে ৰৈ তাই সব কথা শুনিছিল। কি? আৰু সেইবাবে তাই সিদিনাই শিৱসাগৰলৈ গুচি গ'ল। যাতে তই মনত পুহি ৰখা ভুল ধাৰণাবোৰ শুধৰাই ল'ব পাৰ। নহয় মা, ভুল ধাৰণা নহয়,
মোৰ মনত বাৰ প্ৰতি কোনো ধৰণৰ ভুল ধাৰণা নাই। কিন্তু মনৰ চকুত মই বাৰ প্ৰতি কিবা এটা দেখিছো, যিটো মই মোৰ বাবে কেতিয়াও নেদেখিলো। ঝুন, তই কথাবোৰ অলপ বেলেগ ধৰণে ভাবিছ। আচ্ছা, তেনেহলে কিয় গ'ল মন বাৰ পাছে পাছে শিৱসাগৰলৈ? কাৰণ মই তেওঁক যাবলৈ কৈছিলোঁ। কি? কিন্তু কিয়? কিন্তু জেঠাই, গছত উঠিব নজনা মানুহক গছত উঠিব দিব লাগে জানো? পৰি হাত ভৰি ভঙাহেঁতেন তোমাৰে অসুবিধা হ'ল হয়। এতিয়া মই ল'ৰা ছোৱালীবোৰক তোৰ অনুমতি লৈ তই কোৱা ধৰণে শিকাব লাগিব হা? নাই নাই, মই সেইটো ক'ব খোজা নাই জেঠাই, তুমি মোক ভুল নুবুজিবা। মই কেৱল এইটো ক'ব খুজিছোঁ যে যদি মই তাক সঠিক সময়ত গৈ নোপোৱা হ'লে, কিবা যদি দুৰ্ঘটনা ঘটিলে হয়। একেবাৰে শক্তিমান্তন ওলাইছে, তেওঁ মোক উদ্ধাৰ কৰিব নোৱাৰিলে মই যেন মৰিয়ে থাকিম। তই ছোৱালীজনীক ইমান দুৰ্বল বুলি ভাবিছ হা? নে মোক মূৰ্খ বুলি ভাবিছ? ঐ, কি চলি আছে? মোৰ হবলা চকুত পৰা নাই। More.